জীৱনত কষ্ট নোহোৱাকৈ কোনেও আগবাঢ়ি যাব নোৱাৰে, কষ্ট কৰিলেহে তাৰ ফল পাব পাৰি। বাংলাদেশৰ এজন ইউটিউবাৰ বা ফেচবুকাৰে আজি নিজৰ গৰু বিক্ৰী কৰি এটা মোবাইল কিনিছিল আৰু সেই মোবাইলেদি আজি এজন চেলিব্ৰিটি হ'বলৈ সক্ষম হৈছে। আৰু সেই মানুহজনৰ ফেচবুক পেজৰ নাম হ'ল বোকা জুনাইদ। মানুহজন কিন্তু বোকা নহয় বা বুৰ্বক নহয়, মানুহজন বাস্তৱত এজন যাক চালাক বুলি কোৱা হয় তেনেকুৱা ব্যক্তি, মুঠেই বোকা নহয়। কিন্তু তেওঁৰ পেজৰ নাম দিছিল বোকা জুনাইদ। বাংলাদেশৰ এজন ভাইৰেল কাপোৰ ব্লগাৰ সোমাইয়া আৰু ইমৰান বিবিৰ ঘৰত প্ৰায় ডেৰ দুই বছৰ ধৰি তেওঁ ফ্ৰীতে কোনো পাৰিশ্ৰমিক নোহোৱাকৈ কাম কৰি আছিল, ঘৰৰ সকলো কাম কৰি আছিল। তেওঁ তাৰ বিনিময়ত কোনো টকা পইচা লোৱা নাছিল। অৱশেষত ইমৰান আৰু সোমাইয়া যি কাপোৰ ব্লগাৰ আছে তেওঁলোকে সেই বোকা জুনাইদক এটা ফেচবুক পেজ খুলি দিয়ে। বোকা জুনাইদৰ ভিডিঅ' কৰিবলৈ কোনো মোবাইল নাছিল। তেওঁৰ মাকে এটা গৰু বিক্ৰী কৰি 20,000 টকাত এটা মোবাইল কিনি দিছিল আৰু সেই মোবাইলেদি বৰ্তমান তেওঁ এজন চেলিব্ৰিটিত পৰিণত হৈছে। তেওঁৰ প্ৰথম মাহৰ ইনকাম আছিল প্ৰায় 36,000 টকা, আজিতো প্ৰায় 1.5 লাখ টকা মাহত ইনকাম কৰি আছে ফেচবুক বা ইউটিউবৰ পৰা। সেয়া চাওক, কষ্ট আৰু ধৈৰ্য এই দুটা হ'ল জীৱনৰ আটাইতকৈ মূল্যৱান সম্পদ। আপুনি কষ্ট কৰিব পৰা শিকিব লাগিব আৰু তাৰ লগত আপোনাৰ ধৈৰ্য শক্তি থাকিব লাগিব। ধৈৰ্য নাথাকিলে কিন্তু জীৱনত কেতিয়াও উন্নতি কৰিব নোৱাৰি। আজি প্ৰায় সকলো বাংলাদেশ আৰু ইণ্ডিয়াৰ মাজত সেই বোকা জুনাইদ ইমানেই জনপ্ৰিয়, তেওঁৰ ভিডিঅ'বোৰত মিলিয়নৰ ওপৰত ভিউ অহা আৰম্ভ হৈছে। তেওঁ আজি চেলিব্ৰিটিত পৰিণত হৈছে। আপোনালোকক মই এই ভিডিঅ'টোৰ তলত দেখুৱাই আছোঁ। তেওঁ আজি বাংলাদেশৰ যিবোৰ টপ চেলিব্ৰিটি আছে ইউটিউব বা ফেচবুকৰ, তেওঁলোকৰ লগত আজি ভিডিঅ' বনাই তেওঁলোকৰ লগত টক্কৰ মাৰিব পাৰিছে আজি। সেই কৈছোঁ, এয়া যদিও বাংলাদেশৰ ঘটনা, মই অসমত এই ভিডিঅ'টো বনোৱাৰ এটাই উদ্দেশ্য হ'ল সকলোৱে কষ্ট কৰিব পৰা শিকিব লাগিব আৰু কেৱল টকা ইনকাম কৰাৰ কাৰণে কেতিয়াও মানে খন্তেকীয়া যিটো পদ্ধতি সেই পদ্ধতি অৱলম্বন কৰিব নালাগে। আজি বোকা জুনাইদ যিজন প্ৰকৃততে বোকা বা বুৰ্বক নহয়, এখেতে আজি তেওঁৰ ভিডিঅ' আমাৰ অসম বা পশ্চিমবংগ বা ভাৰতত প্ৰচুৰ পৰিমাণে ভাইৰেল। কিয় ভাইৰেল? তেওঁ ধৈৰ্য ধৰি ছ'চিয়েল মিডিয়াত কাম কৰি আছিল, তাৰ আজি তেওঁ ফল পাই আছে। সেয়ে কৈছোঁ সকলোৱে, আজি আমিও যেনেকৈ ভিডিঅ' বনাই আছোঁ, ভিউ অহা নাই, শ্বেয়াৰ হোৱা নাই, লাইক কমেণ্ট বেছি হোৱা নাই, সেইকাৰণে কিন্তু আমি ধৈৰ্য হেৰুৱাব নালাগে। ধৈৰ্য হ'ল জীৱনৰ আগবাঢ়ি যোৱাৰ এটা মূল মন্ত্ৰ। ক'বলৈ গ'লে এজন এটা জীৱনৰ এটা প্ৰধান আহিলা বুলি ক'লে ভুল নহ'ব। ধৈৰ্য শক্তি কেতিয়াও হেৰুৱাব নালাগে। আপোনাৰ যিমান বিপদ নাহক কিয়, যিকোনো বিপদত আপুনি সংযমতা আৰু ধৈৰ্য অৱলম্বন কৰিব লাগিব। আপুনি যিকোনো কাম কৰাৰ আগত ধৈৰ্য থাকিবই লাগিব। এই আজি যেনেকৈ সেইকাৰণে উদাহৰণ দিলোঁ এজন বাংলাদেশৰ ইউটিউবাৰ বা ফেচবুকৰ ব্লগাৰ সেই তেখেতৰ বোকা জুনাইদৰ লগত আজি মই এটা এই ভিডিঅ'টো বনালোঁ। ইয়াৰ উদ্দেশ্য কিন্তু বাংলাদেশৰ ছাপোৰ্ট কৰাৰ, আকৌ যাতে কোনোবাই ভাবি নলয়। এয়া হ'ল অধ্যৱসায় বা কষ্ট কৰি মানে নিজৰ ভৰিত থিয় হ'বলৈ যে তেওঁ সক্ষম হৈছে তাৰ এটা উদাহৰণহে দাঙি ধৰিলোঁ।